নমস্কার নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠানলৈ স্বাগতম জনাইছো মই ৰশ্মিতাই এটা আত্মহত্যাৰ ঘটনা যি ঘটনাই বৰ্তমান সানচিলৰ সৃষ্টি কৰিছে সমগ্র ৰাজ্যৰ ৰাজনৈতিক বহলত ইন্দ্ৰানী তহবিলদাৰ বিজেপিৰ এগৰাকী নেত্ৰীয়ে আত্মহত্যা কৰাৰ পিছতেই এতিয়া সানচিলৰ অব্যাহত আছে এখন ভাইৰেল ফটো আৰু এই ফটোখন ভাইৰেল হোৱাৰ পিছতেই ইন্দ্ৰানী তহবিলদাৰে আত্মহত্যাৰ পথ বাছি লোৱা বুলি সন্দেহ কৰা হৈছে যিহেতু ইন্দ্ৰানীৰ মৃতদেহৰ কাষতে উদ্ধাৰ কৰা হৈছে 60টাকৈ স্লিপিং টেবলেট আৰু সেয়েহে স্লিপিং টেবলেট খাই ইন্দ্ৰানীয়ে আত্মহত্যাৰ পথ বাছি লোৱাৰ সন্দেহ কৰা হৈছে ইন্দ্ৰানী তহবিলদাৰ হৈছে এগৰাকী বিজেপিৰ নেত্ৰী যিগৰাকী নেত্ৰীৰ মৃত্যুৰ পিছতেই এতিয়া তেওঁৰ যেনেধৰণৰ কাৰ্যপথা সেই সন্দৰ্ভত ভৱেশ কলিতাই কৈছিল যে তেওঁ এগৰাকী দলৰ নিষ্ঠাবান কৰ্মী আছিল এতিয়া কথা হ'ল যে ইন্দ্ৰানী তহবিলদাৰে কিয় আত্মহত্যাৰ পথ বাছি ল'লে সেই সন্দৰ্ভত বৰ বিশেষ মুখ খুলিব খোজা নাই তেওঁৰ পৰিয়ালবৰ্গয়ো ইন্দ্ৰানীৰ স্বামী ৰিতেশ তহবিলদাৰ আজি উপস্থিত হৈছিল সেই চানমাৰি থানাত ৰিতেশ তহবিলদাৰে কৈছে যে এতিয়াও থানাত গোচৰ ৰুজু কৰা হোৱা নাই তেওঁ হাতত এখন এজাহাৰ লৈ আহিছিল সেই এজাহাৰখন তেওঁ লৈ আহি চানমাৰি থানাৰ ভিতৰলৈ প্ৰৱেশ কৰিছে প্ৰায় 3 ঘণ্টাৰ পিছত তেওঁ ওলাই আহে অৰ্থাৎ 3 ঘণ্টা ধৰি আৰক্ষীৰে তেওঁৰ কি আলোচনা চলে সেয়া খুব বিশেষভাৱে তেওঁ সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰা নাই কিন্তু তেওঁ ক্ষোভ ব্যক্ত কৰিছে যে এতিয়াও গোচৰ ৰুজু কৰা হোৱা নাই অৰ্থাৎ তেওঁ এটা গোচৰ দিবলৈ আহিছিল সেই গোচৰ হয়তো ৰুজু কৰা নাই এতিয়ালৈকে চানমাৰি আৰক্ষীয়ে তাক লৈ তেওঁ কিছু ক্ষোভ ব্যক্ত কৰিছে বা তেওঁৰ মুখত কিছু অসন্তুষ্টিৰ ছবি দেখিবলৈ পোৱা গৈছে এতিয়া কথা হ'ল যে ইন্দ্ৰানী তহবিলদাৰৰ সৈতে নাম সাঙো খাই পৰিছিল বিজেপিৰ আন এগৰাকী নেতা অনুৰাগ চলিহা অনুৰাগ চলিহাক তাৎক্ষণিকভাৱে দলৰ পৰা বহিষ্কাৰ কৰা হ'ল কিন্তু ক'ত আছে অনুৰাগ চলিহা যিহেতু চানমাৰি থানাই তলব কৰাৰ পিছতো এতিয়ালৈকে কিন্তু চানমাৰি থানাত উপস্থিত হোৱা নাই অনুৰাগ চলিহা তেওঁ পলাতক অৱস্থাত আছে অৰ্থাৎ তেওঁ এই ঘটনা সংঘটিত হোৱাৰ পিছৰ পৰাই পলায়ন কৰিছে কোনো ধৰণৰ তেওঁৰ সন্ধান এতিয়ালৈকে চানমাৰি আৰক্ষীয়ে লাভ কৰা নাই ইফালে ৰিতেশ তহবিলদাৰ যেতিয়া চানমাৰি থানালৈ আহিছিল তাৰ পিছতে কিন্তু এই সমগ্ৰ ঘটনাৰ পিছত এই আত্মহত্যাৰ ঘটনাত বহুতো বিজেপিৰ ভিতৰৰ ব্যক্তি জড়িত হৈ থকাৰ সন্দেহ কৰা হৈছে আন দুগৰাকী ব্যক্তিৰ নাম সাঙোৰ খাই পৰিছে এগৰাকী হৈছে দিবন ডেকা আৰু আনগৰাকী হৈছে অভিমন্যু দাস অভিমন্যু দাস নামৰ যিগৰাকী ব্যক্তিৰ বৰ্তমান নাম সাঙো খাই পৰিছে তেওঁৰ বহুকেইটা গোচৰ কিন্তু গুৱাহাটীৰ বিভিন্ন থানাত ইতিমধ্যে ৰুজু হৈ আছে য'ত পানীখাটিত আছে 4টাকৈ তেওঁৰ বিৰুদ্ধে গোচৰ আৰু যোৰাবাদ থানাত তেওঁৰ বিৰুদ্ধে ৰুজু হৈ আছে 2টাকৈ গোচৰ অৰ্থাৎ অভিমন্যু দাসৰ যি ক্ৰিমিনেল হিষ্ট্ৰী বা তেওঁৰ যি পূৰ্বৰ যেনেধৰণৰ এইসমূহ গোচৰ আছে তালৈ চাই এই সমগ্ৰ যি আত্মহত্যাৰ ঘটনা তাত তেওঁ জড়িত হৈ থাকিব পৰা সন্দেহ কৰা হৈছে বিজেপিৰ ভিতৰৰ একাংশ লোকেই আচলতে এই ফটো যিখন ভাইৰেল হৈ পৰিছে সেই ফটো ভাইৰেলৰ আঁৰত জড়িত হৈ থকাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে ইমানতে শেষ হোৱা নাই অভিমন্যুৰ কাহিনী তেওঁৰ বিৰুদ্ধে দিছপুৰ থানাত 2টাকৈ গোচৰ ৰুজু হৈ আছে অৰ্থাৎ গুৱাহাটী মহানগৰীৰে বিভিন্ন থানাত তেওঁৰ বিৰুদ্ধে বহুকেইটা গোচৰ ৰুজু হৈ আছে গতিকে অভিমন্যু দাস ক'ত আছে তাক লৈ আৰক্ষীয়ে ইতিমধ্যে অনুসন্ধান আৰম্ভ কৰিছে হয়তো তেওঁ যদি আৰক্ষীয়ে আটক কৰে তেতিয়াহ'লে জেৰাৰ কালত আৰু বহুতো তথ্য পোহৰ দিয়াৰ সম্ভাৱনা আছে আৰু এই যি আত্মহত্যাৰ ঘটনা তাত বহুতো বিজেপিৰ নেতাৰ নাম সাঙুৰ খোৱাৰ সম্ভাৱনা আছে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে ক'ত আছে অনুৰাগ চলিহা অনুৰাগ চলিহাৰ কাৰণেই যিহেতু বা অনুৰাগ চলিহাৰ লগত যিখন ফটো ভাইৰেল হৈ পৰিছে সেই ফটোখন ভাইৰেল হোৱাৰ পিছতেই ইন্দ্ৰানী তহবিলদাৰে যিহেতু আত্মহত্যাৰ পথ বাছি লোৱাৰ সন্দেহ কৰা হৈছে গতিকে আশা কৰা হৈছে যে অনুৰাগ চলিহা আহিলেই বা তেওঁক জেৰা কৰিলে আৰু হয়তো বহুতো তথ্য আহিব পোহৰলৈ যিহেতু অনুৰাগ চলিহাৰ মোবাইল ফোনটো একাংশ লোকে তেওঁৰ পৰা কাঢ়ি লোৱা বুলি শুনিবলৈ পোৱা গৈছিল এনেদৰে চৰ্চা চলিছিল যে অনুৰাগ চলিহাই বহু লোকক চাকৰিৰ প্ৰলোভন দি বা ৱাইন শ্বপৰ অনুজ্ঞাপত্ৰ দিম বুলি বহুজনৰ পৰা বিভিন্নজনৰ পৰা ঠগ প্ৰবঞ্চনাৰে বহু টকা সৰকাইছিল আৰু পৰৱৰ্তী সময়ত সেই টকা তেওঁ দিব নোৱাৰিলে বা সেই যিসমূহ অনুজ্ঞাপত্ৰৰ বাবে তেওঁ পইচা লৈছিল সেই অনুজ্ঞাপত্ৰ দিব নোৱাৰিলে যাৰ ফলত বহু লোকে তেওঁক ভয় ভাবুকি দি আহিছিল বা তেওঁৰ পৰা সেই টকা দাবী কৰি আহিছিল কিন্তু এটা দিনত তেওঁৰ সৈতে মাৰপিট হৈছিল একাংশ লোকৰ আৰু তেতিয়াই অনুৰাগ চলিহাৰ মোবাইল ফোনটো লৈ যোৱা বুলি সন্দেহ কৰা হৈছে বা তেওঁ উল্লেখ কৰিছিল যে তেওঁৰ মোবাইল ফোনটো হেৰাই গৈছিল আৰু সেই ফোনটোতে হয়তো এনেধৰণৰ বহু আপত্তিজনক দৃশ্য আছে যিসমূহ ভাইৰেল কৰাৰ কথা কোৱা হৈছে বা এনেধৰণে হয়তো কোনো দুষ্ট চক্ৰৰ হাতত পৰাৰ পিছতেই সেই ফটোখন হয়তো ভাইৰেল হৈ পৰিল এতিয়া সমগ্ৰ ঘটনা আৰক্ষী তদন্ততে পোহৰলৈ আহিব কিন্তু ইন্দ্ৰানী তহবিলদাৰৰ এই আত্মহত্যাৰ ঘটনাই পুনৰবাৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে গুৱাহাটী মহানগৰীত বৰ্তমান বিজেপিৰ ভিতৰচৰাত এক
সাংচলে বিরাজ করছে বিজেপির ভিতর সরা এটা অস্বস্তিত পড়ছে এই আত্মহত্যার ঘটনাক লো যত বহুকেগী বিজেপির নেতার নাম ইতিমধ্যে সাঙুর খাই পড়ছে।